জামুগুৰিহাটত মহিলা ৰাস উদযাপনৰ ব্যাপক প্ৰস্তুতি। ধলাইবিলৰ শ্ৰীমন্ত শংকৰদেৱ সেৱাশ্ৰমত নিত সন্ধিয়া ৰাসৰ আখৰাত ব্যস্ত মহিলা আৰু যুৱতীসকল। জামুগুৰিহাটৰ ধলাইবিল কেন্দ্ৰত পৰম্পৰাগতভাৱে চলি অহা সাৰ্বজনীন ৰাস মহোৎসৱ ভাগ এইবাৰ বৃহত্তৰ উত্তৰ জামুগুৰি অঞ্চলৰ মহিলা আই মাতৃসকল একত্ৰিত হৈ মহিলাসকলৰ দ্বাৰাই সাৰ্বজনীন মহিলা ৰাস উদযাপনৰ ব্যাপক প্ৰস্তুতি চলিছে। ধলাইবিলৰ শ্ৰীমন্ত শংকৰদেৱৰ সেৱাশ্ৰমত অহা 15 নৱেম্বৰৰ ৰাস পূৰ্ণিমাৰ দিনাই অনুষ্ঠিত হ'ব লগা সাৰ্বজনীন মহিলা ৰাস মহোৎসৱৰ বাবে অঞ্চলটোৰ মহিলা যুৱতীসকল ৰাসৰ আখৰাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। কৃষ্ণ আৰু অসুৰকে আদি কৰি সকলো ভাৱত ভাৱৰীয়া হিচাপে অংশগ্ৰহণ কৰা মহিলা আৰু যুৱতীসকলোৱে কেৱল নিজৰ নিজৰ অভিনয়ৰ প্ৰতিভাৰ প্ৰদৰ্শনৰ হেতু ৰাস পূৰ্ণিমাৰ নিশালৈকে অধিক আগ্ৰহেৰে অপেক্ষা কৰিছে। অহা 15 নৱেম্বৰৰ ৰাস পূৰ্ণিমাৰ সন্ধিয়া সাৰ্বজনীন পহিলা ৰাস মহোৎসৱ ভাগ শুভ উদ্বোধন কৰিব নদুৱাৰ সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই। উত্তৰ জামুগুৰি মহিলা ৰাস উদযাপন সমিতিৰ সভানেত্ৰী ৰূপালী বৰা আৰু সম্পাদিকা পূৰৱী দাসৰ লগতে বিষয়ববীয়া সদস্যসকলে সাৰ্বজনীন মহিলা ৰাস মহোৎসৱ ভাগলৈ বৃহত্তৰ অঞ্চলটোৰ বাপ বান্ধৱ আই সমস্ত যুৱক যুৱতীসকলৰ লগতে সকলো শ্ৰেণীৰ ধৰ্মপ্ৰাণ ৰাইজৰ প্ৰতি নিমন্ত্ৰণী শৰাই আগবঢ়াইছে। আমাৰ এইটো উত্তৰ জামগুৰি মহিলা ৰাস সাৰ্বজনীন মহিলা ৰাস কমিটি। আমি প্ৰথমবাৰৰ বাবে মহিলাই উত্তৰ জামগুৰি অঞ্চলত এই ৰাস মহোৎসৱ ভাগবিলাক মহোৎসৱ ভাগ আমি উদযাপন কৰিবৰ কাৰণে আগবাঢ়িছোঁ। ইয়াৰ আগলৈকে আমাৰ পুৰুষৰ ৰাস হৈ থাকে। এইবাৰ আমাৰ এটাই কথা যে আমি 15 নৱেম্বৰ তাৰিখে ৰাস পূৰ্ণিমাৰ দিনাই আমি ৰাস ভাগ উদযাপন কৰিম আৰু লগতে আমাৰ গোটেই যিমানখিনি ভাও ভাৱৰী আছে গোটেইখিনি আমাৰ মহিলা হ'ব। ইয়াত পুৰুষৰ ভাও লোৱাৰ স্থান নাই, গতিকে বাকী পুৰুষসকলে আমাক সহায় কৰিব। আমি শ্ৰীমন্ত শংকৰদেৱ সেৱাশ্ৰমৰ যি ফিল্ড বাকৰি তাতে আমি এই ৰাস ভাগ উদযাপন কৰিম আৰু শংকৰদেৱ সেৱাশ্ৰমৰ যি সকল লোক সেইসকলে আমাক সহায় সহযোগিতা কৰিছে আৰু লগতে নদুৱাৰ সমষ্টিৰ সন্মানীয় বিধায়ক পদ্ম হাজৰিকা দেৱৰ ইয়াৰ পৃষ্ঠ মুখ্য পৃষ্ঠপোষক ৰূপে আছে। তেখেতৰ সহায় সহযোগিতাত আমি ৰাস ভাগ উদযাপন কৰিবৰ কাৰণে আগবাঢ়িছোঁ আৰু সকলোৱে আমাক ইয়াত সহায় সহযোগ আগবঢ়াইছে। আপোনালোকেও আহি আমাক এই সুবিধাটো দিয়াৰ কাৰণে, প্ৰচাৰৰ কাৰণে সুবিধা দিয়াৰ কাৰণে আমি আপোনালোকলৈ ধন্যবাদ জ্ঞাপন কৰোঁ। নমস্কাৰ। বৰ্তমান আমি উত্তৰ জামুগুৰি মহিলা ৰাস কমিটিয়ে আমি এখনি ৰাস উদযাপন কৰিবলৈ ওলাইছোঁ। ইয়াত আমাৰ অঞ্চলৰ সকলো মহিলা লগতে আমাৰ বিবাহিত যিসকল ছোৱালী তেওঁলোকেও আহি আমাৰ ইয়াত সহযোগ কৰিছে। আমি বহুত আগৰ পৰা আমি যত্ন কৰিছিলোঁ যাতে আমাৰ ইয়াত থকা বোৱাৰী যিসকল এতিয়া আমাৰ ইয়াৰ বোৱাৰী হৈছে তেখেতসকলৰ প্ৰতিভাসমূহ আমি দেখা পাইছিলোঁ। কিছু কিছু কাৰ্য আমি অনুষ্ঠানত আমি দেখা পাইছিলোঁ। সেইকাৰণে আমি এইবাৰ ভাবিলোঁ যে তেখেতসকলক এটা এখন মঞ্চ দিয়া যাওক আৰু সেই মঞ্চখন দিবলৈও কোনোবাটো আগবাঢ়িব লাগিব। আমি সকলোৱে আমি কেইবাগৰাকী আমি ইয়াত শিক্ষয়িত্ৰী আছোঁ, বয়োজ্যেষ্ঠ আমাৰ আই মাতৃসকল আছে, সকলোৱে মিলিজুলি আমি এই ৰাস মহোৎসৱভাগ উদযাপন কৰিবলৈ ওলাইছোঁ। ইয়াত সকলো অকল মহিলাই নহয় আমাৰ মূলৰ পুৰুষ যুৱক যুৱতী সকলোৱে আমাক উৎসাহ দিছে আৰু এই ৰাস ভাগ যাতে আমি সুন্দৰভাৱে আমি উদযাপন কৰিব পাৰোঁ তাৰ আমি সকলো ৰাইজলৈ সেৱা ধৰিছোঁ আৰু তেওঁলোকৰ আশীষ বিচাৰিছোঁ আৰু সকলো এই অঞ্চলৰ জামুগুৰিবাসী ৰাইজে যাতে আমাৰ ৰাসখন উপভোগ কৰিবলৈ আহে তাৰ কাৰণে মই বুলি নহয় আমি সকলোৱে আহ্বান জনাইছোঁ আৰু আপোনালোকৰ চেনেলৰ জৰিয়তে যাতে সকলোৱে এই আমাৰ যি অনুষ্ঠান সেই অনুষ্ঠানভাগ প্ৰচাৰ হয় তাৰ কাৰণে
আপোনাকো আমি অনুরোধ জানাইছো আৰু আপুনি ইয়ালে আহি আমাৰ অনুষ্ঠান ভাগ এই যিটো আমাৰ এটা অনুশীলন হৈ আছে এই অনুশীলন ভাগ উঠাই নি প্ৰচাৰ কৰাৰ বাবে আপোনাক ধন্যবাদ দিছো আমি উত্তৰ জামগুৰি মহিলা ৰাহ কমিটিৰ এবাৰ আমি মহিলা ৰাহখন পাতিম বুলি আমি আয়োজন কৰিলোঁ তাতে আমি মহিলাসকলৰ দ্বাৰা কৃষ্ণ অসুৰ তাৰপিছত অসুৰ শংখচুৰ আৰু যিসকল গোপী আমি সকলোৱে আমি মহিলাৰ ভিতৰতে ৰাখিছোঁ আৰু সেই উপলক্ষে আমি এই উত্তৰ জামগুৰি মহিলাসকলে আমি ৰুচি কৰি লাগিছোঁ আজি এমাহে ধৰি ধৰি পেলাই আমি যিখিনি পাৰোঁ আমি নিজেও আৰ্থিক সাহাৰ্য আমি সকলোৱে দি মেলি যেনে তেনে পাতিবলৈ আমি আয়োজন কৰিছোঁ আৰু আমাৰ ৰাধাৰো সকলো মহিলা আৰু আমি শংখচুৰৰ কাৰণে আমি মহিলাই গোটাইছোঁ গতিকে আমাৰ যাতে ৰাসখন সকলোৱে উপভোগ কৰিব পাৰে আমি সকলোকে আমি সেৱা ধৰি জনাইছোঁ 15 তাৰিখে পাতিছোঁ যিদিনাখন আমি ৰাস 15 নৱেম্বৰ যিদিনাখন ৰাস পূৰ্ণিমা আমি সেইদিনাখনেই পাতিবলৈ হেৰি কৰিছোঁ ব্যুৰো ৰিপৰ্ট অসম টুডে।